খুব টাং নমস্কাৰ সকলোলৈকে আজি ঐতিহ্য চিনাকি শিতানত আপোনালোকলৈ লৈ আহিছোঁ বশিষ্ঠ আশ্ৰমক এই আশ্ৰম আছে গুৱাহাটী মহানগৰৰ দক্ষিণ পূৰ্ব সন্ধ্যাচল পাহাৰত কিংবদন্তীৰ মতে এই অঞ্চলতে ব্ৰহ্মাৰ পুত্ৰ বশিষ্ঠমুনিৰ আশ্ৰম আছিল বশিষ্ঠনিয়ে মিমি নামৰ এজন ৰজাৰ সাপত দেহীন হৈ পৰিছিল তেতিয়া বশিষ্ঠনিয়ে পিতৃ ব্ৰহ্মা শৰণাপন্ন হয় আৰু ব্ৰহ্মাই দিয়া উপদেশ মতে বশিষ্ঠমুনিয়ে বিষ্ণুক তপস্যা কৰিবৰ বাবে এই সন্ধ্যাচল পাহাৰলৈ আহে আৰু ইয়াতে তেখেতে তপস্যা কৰি সাপমুক্ত হয় কিন্তু এই আশ্ৰমতে এটা শিৱ মন্দিৰ আছে যিটো আহোম ৰজা স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই সোতৰশ একাৱন্ন পৰা ঊনসত্তৰ খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিল আশ্ৰমলৈ বুলি তেখেতে আঠশ পঁয়ত্ৰিছ বিঘা মাটিও দান কৰিছিল মই এয়া মন্দিৰৰ ভিতৰৰ ওপৰৰ অংশ দেখুৱাই দিছোঁ ছালখন দেখুৱাইছোঁ ছালৰ যিটো প্ৰলেপ আছিল সেইটো নাইকিয়া হৈ গৈছে ভেঁকুৰ উঠিছে দুই এঠাইত ফাট মেলাও দেখিলোঁ কিন্তু তলৰ ফালে ইয়াত টাইলছ লগাই দিয়া হৈছে আধা অংশলৈকে টাইলছ লগোৱা হৈছে এইখিনি ঠাইতে পূজা অৰ্চনা কৰা হয় যিহেতু বশিষ্ঠ মন্দিৰ এটা শিৱ মন্দিৰ গতিকে এই মন্দিৰলৈ শিৱ ভক্তসকল সদায়েই আহে আৰু পূজা অৰ্চনা কৰে মই পূজাৰীজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ তেখেতক সুধিছিলোঁ যে চৰকাৰৰ ফালৰ পৰা কিবা সা সুবিধা পায় নেকি তেখেতে ক'লে যে বৰ্তমানৰ চৰকাৰখনে এই টাইলছসমূহ লগাই দিছে আৰু পূজাৰীসকলক এককালীন সাহাৰ্যও আগবঢ়াইছে তাৰ বাহিৰে বিশেষ সা সুবিধা চৰকাৰৰ পৰা পোৱা নাই মই পূজা কৰা অংশটোৰ বিষয়ে জানিব বিচাৰিছিলোঁ তেখেতে ক'লে যে এই মহা বশিষ্ঠ আৰু মহাদেৱৰ সতে তপস্যাৰত অৱস্থাত আৰু এইফালে আছে পাৰ্বতী তাৰা এইফালে দুটা জলকুণ্ড আছে তাতে শিৱলিংগ আছে এইটো মন্দিৰৰ ভোগঘৰ ইয়াতে পু পূজাৰ বাবে নবদ্য প্ৰস্তুত কৰা হয় মই এনেদৰে মঠ মন্দিৰ বা কীৰ্তিচিহ্নসমূহ দেখুৱাই থকা মূলতে হৈছে আহোম যুগৰ যিবোৰ মঠ মন্দিৰ আৰু কীৰ্তিচিহ্ন নিৰ্মাণ হৈছিল সেইবিলাকৰ ওপৰত ক্ষেত্ৰভিত্তিক অধ্যয়ন এটা কৰি আছোঁ আৰু তাকে লৈ মই এখন কিতাপো ৰচনা কৰি আছোঁ সেয়েহে এইবিলাক মই প্ৰত্যক্ষভাৱে আপোনালোকক দেখুৱাবলৈ চেষ্টাও কৰিছোঁ এয়া বশিষ্ঠ গংগা বশিষ্ঠ হেনো গংগাক ধৰালৈ তি ধাৰাত নমাই আনিছিল এই টি ধাৰা হৈছে সন্ধ্যা ললিতা আৰু কান্তা এই তিধাৰা যি ঠাইত আহি একত্ৰিত হৈ পৰিছে সেই ঠাইখিনিৰ নামেই হৈছে অমৃত কুণ্ড অমৃত কুণ্ডত হেনো গা ধুলে পাপমুক্ত হয় সেয়েহে বহুতো ভক্ত ইয়াত গা ধুবলৈ আহে বশিষ্ঠ মন্দিৰত যথেষ্ট বান্দৰ আছে সিহঁত মানুহৰ মাজত নিৰ্ভয়ে বহি থাকে ঘূৰি ফুৰে ময়ো বান্দৰক কিবা কিবি খাবলৈ দিলোঁ সিহঁতেও মোৰ হাতৰ পৰা খালে ভাল লাগে এনেদৰে জীৱ জন্তুক মৰম কৰি খাবলৈ দি এয়া বশিষ্ঠাশ্ৰম এইফালে আছে বশিষ্ঠমুনিৰ মূৰ্তি ধন্যবাদ ৰং বয় বয়